गति के सिनियर मानने शीर्ष जूनियर गति के कथा खि आम कैसो और जीखि बर्तमान समय आम विचारमंडल चलते विचार ठीक है तारे लगे आम इतना जीखे उत्तर दी से उत्तर खि एक ग्रहणजोग्यता ना डावरिया एक बारे ग्रहणजोग्यता ना आपुनी केवल इतना उपस्थित हो आपनर जी सफा जी चरित्र उदंगम कारण राज आम जान आपनर मानने स्वार्थ आपनर जी जातिर प्रति थका दायबद्ध आपनर विभिन्न समय युद्ध युद्ध सम्मान आत्मसमर्पण कह विषय तो सम्मान आत्मसमर्पण शब्द तो आम शशांक सारे अपना आगत कैसी अपना आगत सम्मान आत्मसमर्पण कैसी आपल जेलर पर ऊल्हि शशांक डांगरिया मानने बैफज कर जी मानने अपने चिक फायर जी बैफज कर मैं सम्मान आत्मसमर्पण नकलो कैसे कैसे नक आपने उत्तर दिये फोन तो दिया कैसे ना कह शशांक नेगर मैं कथा पाती शशांक बरवा शशांक बरवार कथा पाती जेलर उलिये के उलिया यू जितेन दत्ता अपना अभियुक्त कैसे जितेन दत्ता अभियोग कैसे अपना मैं कबलिया ना आज अभियोग सबे जाने जी आठ बेटेलियन जो जो जेल आसे सबर आम कथा बता पातीसो सीज फायर प्रक्रिया ने ना सत्ते शशांक बरवार प्रबल नेहुगे कथा बता पाती से चिठी सूत्रे जेल थकूते तो फोन पाति नए चिठी जरिए कथा बता पता पीछे शशांक बरवे कले ठीक है मैं ऊलम कि जेलर ऊल्वा व्यवस्था तो लगे सूत्रे सरकार प्रबल नेहुग और मैं चिठी लिखिल अनुरोध जाना शशांक बरवाल सीज फायर आचार से गति के जमीन व्यवस्था कर लगे और सूत्रे जमीन तो पाले जमीन पार पे जेलर पर ऊल्ह अहार पिछत आम जोाजोग नक प्रबल नेहुगे फोन कथा बता पाती है कले मैं सीज फायर नेजाव मैं इतना बेलेग चिंता करूँ पे कले तार शशांक बरवार मोर क्या कथा बता हुआ ना पीछे आम गम पाल काजिरंगा क्या गेस्ट हाउस धरी पे हत्या करनी पे पेलैसे यह धरण कथाखिम शुनीस ठीक एक विजू चक्रवर्ती नलबारी आपनलोके हयतो नेजाने विजू चक्रवर्ती राजस्थान जयपुर जेल आसे विजू चक्रवर्ती जोाजोग कर एडवकेट नेकिबुल जमान और आज आम कईबाजन सदस्यक मिली पे सुदूर राजस्थान जयपुर गई पे मुक्त करना बेल कर पे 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 काकपथार केम्पटो आमारे दुदिन मान तार पे आमारे मोटामुटी डायरेक्ट कथ नकले आमार नथकार इच्छा प्रकाश करे और विषय तो जनार पद निखोज कर दिया हल निखोज तो कने निखोज तो कर सरकार एजेन्सिवे सरकार विभाग थके हम पे तारण मीना हजरीका आन कहें हत्या कर निखोज कर नए सरकार व्यवस्था इन बहि ना गति के भाई जो सीज फायर आसे तो ठीक है बेल विचार से बेल दी दिया जाओ कि बेलर पर ऊल्ह अहार पीछे ओलोटा से सरकार एजेन्सिवेक हत्या कर निखोज करजू चक्रवर्त क्षेत्र तो एक कथा शशांक बरवार क्षेत्र तो एक कथा ठीक है धन्यवाद मीनाल हजरीका डांगरी आपुन शशांक बरवा देवर विषय जीखि आपुन जुक्ति दिले जिको
सरकारी संस्था उठा पारे सो स्वाभाविक कथा मको उठा पारे जाके तक उठा दी पारे यही कहने दाय हारे नब कारण मोर ऊर एजन सी आशांक बरवाय मृत्यु आगे आगे कह गई जो जितेन दत्त मूक मारी पेल माति पेल लैसे तो ये कथाखि परेश बरवा डांगरिया कवि यह कथाखि विप्लवज्योति महने सामाजिक माध्यम आगे ऊपर जरिए दांगी धरी और कक कथाशा कैसी तक आमार मजब उपस्थित आसे श्यामली गगोई बैदे नमस्कार आज चार अक्टोबर तारिखे काकपथार राजहुवा खेलपथारत उपस्थित हुआ प्रथम हजार हजार जनगण मजते आम जी प्रति अभियोग अभियोग आहवानक आम मजद जी सशक्त एन जिसमें आज वीर शहीद बरण कर निस्वार्थे सभी वीर शहीद मैं हजार हजार बार प्रणाम कर तार पे जिस आज शहीद परियाल दिने निकाय अनिश्चयत मज दिन कटे आई माटी और देता मोर हृदय पर आंतरिक अभिनंदन ज्ञापन कर राइसमेल विभिन्न प्रांत अभियोग अभियोग फल जिस आज सी हमसे सभी आंतरिक अभिनंदन ज्ञापन कर शशांक बरवा हत्या जी जन हेमचंद्र फुकन अरुणाचल एन होटेल जो निकी मो आ हेमचंद्र फुकन अरुणाचल रांगली विलर हे मानने हेमचंद्र फुकन जो मानने प्रबल नेहरू डेढ़ लाख टका युद्धभूति घोषणा कर आगते हेमचंद्र फुकने लै थी कथाखिनि हेमचंद्र फुकने निज मुखे शशांक बरवा जीवित अवस्था अवगत करो मैं निजे आसिल ककायदे मैं डेढ़ लाख टका प्रबल नेहरू लै थी गति के मोर मृत्यु भाबुक आई कैसे डेढ़ लाख टका तो जब घूर नि तुक खाली आम घूर दीम वार्तालाप होती निरापत्ता खाद बहुत जबले हेमचंद्र फुकनको माति पठिया मयो गई गोटे कथाखि आम तीन मजदूर एट आलोचना आज मोर बुकने कपि से आम हजार हजार हेरवाल आज जी कथा आज प्रकाश करणगण जी संग्राम आज जनगण स्वार्थ बृहत्तर त्याग स्वार्थ एक आज युद्ध विरतर नाम विलशी युद्ध विरती एन घोषणा करबले आज प्रस्तुत तैयार कैसे मैंने जो मैं आज दी नारय हेमचंद्र फुकन कईदिन पिछत बहर जाने किसु टका प्रयोजन और हेमचंद्र फुकने जीदिना मृत्यु तार आगदिना दूटा बजा दियगे कटा राजगढ़ बगान कथाखि आज हाथ हेमचंद्र ने अहले आम दो मुखे मुखे कब पारिल हेमचंद्र फुकने नजाने से मोर एगी कौन भाई जे एग मानने गाँव हम आम दूजने गलो हूँ आज मोर हाथ कपि गए कथाखि जैसे कले मैंने कैसे आज श्यामली मोर एने हेमचंद्र फुकने टका लनी से मैं अलग कम दिन भरते बहर गुस जा हजार टका शशांक बरवा जमीन कारण प्रबल नहीं आज आम मीना लजिका चाय नजान पे कि एक क्षेत्र प्रबल नहीं जितेन दत्त भल्के अभिगत जैसा आलोचना पंथी ने शशांक बरवा ना जे कले मैं कई जनमान तथाकथित मैं आलोचना पंथी हाथ निमिल आज जनगण जो आसे शशांक बरवा तक हाथ मिली तखेल कैसे बोले आम मानने हेमचंद्र फुकनो आताखि आलोचना करते प्रबल नेगा जितेन दत्त कैसे बोले शशांक बरवा आल ठाक तो केनेक ठिकी थक चाम आज हेमचंद्र फुकन रांगली विल भय ना तार पद शशांक आढ़ बजा लगे कन्टेक्ट आदिना बरवा कान्दिसे जे श्यामी ककाय मारि पेलाले मैं लगे हेमचंद्र फुकन कल करलो हेमचंद्र फुकन तर क्य शशांक बरवा मानने अवस्थित सम्पर्क देखा दिली तैयार कैसे बो ये बहुत कथा से बैदे आपुनी एदि मोर घर डिटेल्स पातीम ए आसिल शशांक बरवा रहस्य सत्य माधुर्य
মাধুর্য হত্যা কেবল মাধুর্য যুদ্ধবিরতি শেষলৈকে মানে তিনি রোগত ভুগি আছিল তেতিয়া মোৰ লগত আছিল বহুত কথা জনাইছিল আৰু যিজনে আজি সামরিক ক্যাম্পার আছিল তার যত মানে জিতেন দত্ত ডাঙরিয়াল দেখি হয়তো স্বীকার নকরে মৃত্যু ভয়ত কিন্তু কান্দি কান্দি কইছিল আজি মাধুর্য কেনেকৈ হত্যা হল ভাই মই কিন্তু সহিব নোৱাৰিলো আৰু সেইজন একেলগতে আছিল আত্মসমৰ্পণ কৰিছিল কিন্তু তেখেতে কোনো বেয়া কাম কৰিছিল আৰু সেইদিনা সামৰিক কেম্পৰ পৰা পলাই গৈছিল ইয়াৰ আৰু বহুতে দেখিছে কিন্তু এই দুটা বিষয়ত মোক য'ত আছিলে মানে তেখেতলোকে নিজে কৰিছে আৰু শশাংক মৃত্যু হৈছে কথা মই আৰু হেমচন্দ্ৰ ফুকনে জানিছিলোঁ সেই সময়তে মোক শশাংক বৰুৱাই কৈ থৈ গৈছিল সেই সময়তে মোক শশাংক বৰুৱাই কৈ থৈ গৈছিল যে শ্যামলী ভৱিষ্যতে যদি মোৰ মৃত্যু হয় তেতিয়াহ'লে মোক সহযোদ্ধাই যে এই মানে আজি সামৰিক সংঘাৰীৰ লগত মানে মাৰি পেলাব এই কথাটো এদিন প্ৰয়াস বৰুৱা মহাশয় তই জনাই দিবি য'ত আজি শশাংক বৰুৱাৰ মৃত্যু আজি আমাৰ শশাংক বৰুৱা বৌ বৌৱে নাজানে হয়তো আজি হেমচন্দ্ৰ ফুকন ইয়াত মাতিলেও নাহিল হয় প্ৰাণৰ বৰত কাৰণ সি এজন জীৱন যাপন কৰা মানুহ ধন্যবাদ আমালোকৰ পৰা বাইদেউ মৃণাল হাজৰিকা ডাঙৰীয়া যিমানখিনি যিমানখিনি সাক্ষীবাদী উপস্থাপন হওক আৰু অভিযোগসমূহতো ইমান হাজাৰ হাজাৰ অভিযোগ আছে ইমান পৰিয়াল নিৰ্যাতিত হৈ আছে ইমান শ্বহীদৰ এখন লিষ্ট তেখেতৰ সেই ল'ৰাজনৰ হাতত এখন বহি আছে শ্বহীদ নিৰীহ যুৱকৰো হত্যা হৈছে সেইখিনি হয়তো আমি ইয়াত বিচাৰ কৰিব পৰা ক্ষমতা আমাৰ কেতিয়াও নাই কিন্তু ৰাইজে হয়তো সুন্দৰকৈ বুজি পাইছে যে জিতেন দত্ত ডাঙৰীয়া এই সকলো অভিযোগৰ লগত জড়িত হয়নে নহয় এতিয়া তেখেত সংগ্ৰামৰ দিনত যি যি কৰিছিলে সেই সকলো কথা ৰাইজে গম পাইছে কিন্তু এতিয়া সংগ্ৰামৰ পিছত সাধাৰণ জনতাৰ মাজলৈ আহি এজন আলোচনাপন্থী গোটৰ নেতা হিচাপে তেখেতে যিখিনি কেলেংকাৰী যিখিনি চিণ্ডিকেট সেইখিনিত জড়িত হৈ আছে ৰাইজে জানেনে কোনা কচু কিহৰ চিণ্ডিকেট হয় কোনেও নাজানে চাগে বহুতে জানে বহুতে নাজানে ইমানখিনি এই চিণ্ডিকেটৰ লগত তেওঁ জড়িত হয়নে নহয় আৰু এই চিণ্ডিকেটে আমাৰ অসমীয়া মইনো কিয় জড়িত হৈছোঁ ইয়াত কিয় মই মোক মাতিলতে আহিলোঁ ইয়াৰ কাৰণ এটাই যে যিমানখিনি অসমত সম্পদৰ লুণ্ঠন হৈছে চিণ্ডিকেট এই চিণ্ডিকেটে খ্যাতি আমাৰ সৰ্বসাধাৰণ জনতাই কৰিছে আমাৰে সম্পদ আমাৰ মাটি তলত থকা সম্পদখিনি আমাৰেই এই সম্পদৰ মূল্য আমি ৰাইজেই পাব লাগে তাক যদি চিণ্ডিকেট কৰি চুৰ কৰি কোনোবাই নিজৰ পকেটত ভৰাই কোটি কোটি টকাৰ বিলাসী নিজক বস্তুগৈ আমাৰ ৰাইজক যদি বঞ্চনা কৰে তেন্তে তাক কিন্তু মাত মাতিবলগীয়া মোৰ আছে আৰু তেওঁ চিণ্ডিকেটৰ লগত জড়িত হয়নে নহয় কিন্তু তেখেতৰ ওচৰত কয়লা চিণ্ডিকেটৰ পৰা আদি কৰি কেইবাটাও চিণ্ডিকেটৰ কোন সংগঠন কোন দল কোন ব্যক্তি কিমান লাখ টকা তেখেতে তেখেতলোকে পকেটত সোমাই তাৰ লিষ্ট আছে বুলি তেওঁ মোক কৈ থৈছে হয়তো তেওঁ আকৌ সভা সংবাদ মাধ্যমত ক'ব পাৰে যে আধাহে বুলি আধা নহয় সম্পূৰ্ণ মোৰ ওচৰত ৰেকৰ্ডিংটো আছে কিন্তু তেওঁ মোক কোৱা অকণমান কথাহে মই শুনাম কাৰণ বাকীখিনি ৰেকৰ্ডিঙত বহুত মানুহৰ কথাও আছে যিখিনি কথা মোক হয়তো প্ৰশাসনে বিচাৰিলে মই দিব পাৰিম আৰু সংবাদ মাধ্যমৰ জৰিয়তে মই অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়ালৈ আহ্বান জনাম তেখেতে যাতে এই চিণ্ডিকেট কোনে কোনে কৰিছে আৰু চিণ্ডিকেটৰ টকা কাৰ কাৰ পকেটত সোমাইছে এই যিসকলে চিণ্ডিকেট কৰিছে যিসকলে চুৰ কৰি নিজৰ পকেটত ধন সোমাইছে আমি যিখিনি সম্পত্তি যি আমি অসমখনক বচাবলৈ আপোনালোকে এটা সহস্ৰ সংগ্ৰাম কৰিলে হাজাৰ হাজাৰ মানুহ শ্বহীদ হ'ল নিৰ্যাতিত হ'ল সেই সম্পদখিনিক যদি লুণ্ঠন কৰিবলৈ আমি এনেকৈ সহজে এৰি দিওঁ তেনেহ'লে কিন্তু দায়ী আমিয়ে হ'ম জিতেন দত্ত ডাঙৰীয়াৰ কাৰণে মই এই অধিক লোকটো মই বজাই দিছোঁ
मोर जी दायित्व मैं इते मैं सामने आई और ये पवित्र चेतिया ककाय किसान कथा कब विचार से जी आपल मैं प्रथम कारण आपल कदा कथ शुनिल कि आज आप कथ शुन लगे कारण जी राय एक चार दुहजार छः अठाईस बेटेलियन 28 बेटेलियन सही समय कार्यकाल अठाईस बेटेलियन कमांडर कौन आज सर मैं जानवे विचार दुहजार छः सन मैं जानवे ये कारण विचार तर कहनी आए दु नफते मैं कह दी माह एक मन रखा क्या कथा निकाक घटना प्राय एम मान पद मैं एरेस्ट हो गति के मैं दायित्व आसो एस चार जदि मैं तैयार दायित्व किजानी आसो मोर मन ना एक्चुअली मैं इतना ललित मैंने आच्छा अपूर्व पाओ जी जो आम बारेको ला तक कठार आघात कर मरार कारण ललितक हत्या कर मानि लैसो ललित जगरिया आज आलफा हत्या कर आलफा संविधान भर पड़े कि गर्भवती ममी मान तार पत्नी आर पत्नी पेट चार कि सन्तान आ ममी मान क्या हत्या हल मैं द्वित कम मैं विजय चाली चला तो मैं आह्वान कर सकुए कैसा मैं आगे मुखर कपुर बानी दुहजार एगार सन में मैं प्रतिबाद करतुपन मान हेबेदा गांवर जैक आम विटुपन आम माधुर्य जानी तृत्य माधुर्य माधुर्य गोहे सर एजन आज मैं नेपाल माधुर्य आमार समबेस्त तृत्य माधुर्य माधुर्यको जी बरगड़ा कदुगुरी अंचल का डिब नदी का हत्या कर दुहजार एगार सन किधरण विजय सानी से मरीम गगोई और खुला खुली कैसो दें मैं कारो भय नुजन सालफा आज तो सालफा कैसा मैं एजन हो गल मरीम मरीम गगोई द्वित हल दु नम्बर भरदिया भूमिज दु नम विघर मरीम गगोई घर हो गल आम माइथम सिंतक दोजे हत्या कर नदी किनार नदी उतर दुने कधिकार पाले आम तो आलफा करलो आम तो मैं तो भरिए खुली खाल पीति खाल आज समय आम तो आलफा करलो आमको आम बोले क्यों नक निजे सतीत मजदूर एने मैं सीदिना आपना बारे बारे कैसी सारे हम प्रचुर पढ़ी जो आपने अकले नाब राजमंदिर इतना आपुनी एन भेकू भावना हम सीधा कथा कह दी मैं क्यों कारण भेकू भावना हम इतना प्रबल थक लगे इतना विजय सानी थक लगे इतना जीतान दत्त थक लगे कि आपुनी उपस्थित आसे मैं बेहद पा ना यू कारण उपस्थित थक लगे इतने जो राइज आगत क्षमा भूल स्वीकार कर कथा क्या इन दिन घंटा दिन आलफा करे बीस बस जो आलफा कर जितान दत्त आम करूँ टेस्ट अक जितान दत्त दिया ना आम दीजु हाँ जितान दत्त अक घर त्याग कर ना जितान आच्छा मैं इतना कथ कम सीदिना युद्ध बीते अहारे आम कि आम कर्मी आम कैम्पल जो ना कि
কিন্তু এতিয়া যেহেতু গম পালো জিতেন দত্ত নিজে কলে যে 2006 চনৰ পৰা এই প্ৰক্ৰিয়াটো চলিলে তাৰ মানে 2006 চনৰ পৰা 2008 চনৰ 24 জুনলৈকে মানে দুটা বছৰ কাৰ্যকাল দুটা বছৰ কাৰ্যকাল হল আৰ্মিলৰ হেৰি হল মিলি আছিলে ইমানবোৰ লৰা হত্যা হল এইবোৰ কথা আপুনি ভালকৈ জানিছিলে আপুনি বা সেইবোৰ জেললৈ গ'ল কাৰাগাৰলৈ গুচি গ'ল মই গম পালো কিন্তু এতিয়া কথাখিনি মই দুই মিনিট দিওঁ দাদা কেলে ক'ব লাগিব আমি জনা কথা বুলি কৈ যাম এইখিনিয়ে নহয় আৰু বহু কথা আছে ক'বলগীয়া ইয়াত আজি এক মিনিট বা দুই মিনিট শেষ নহয় যিসকলে বন্ধু হেৰুৱাল সেইসকলে জানে আজি আপুনি মৰ্মে মই উপলব্ধি কৰে আপোনাৰ তলত কিমান ল'ৰা আছিল ইমানবোৰ মৰিলে আপুনি আজিও কেতিয়াবা হয়তো সপোনত লগ পায় আমাৰ নিচিনাকে আজিও আপুনি কেতিয়াবা লগ পায় সেইবোৰ ল'ৰা যিবোৰ আপোনাৰ পুত্ৰ সমতুল্য হয়নে ছাৰ মই মিছা কৈছো আপোনাৰ পুত্ৰ তুল্য আছিলে নে সেই ল'ৰাবোৰ মাৰিলে আৰ্মিও মাৰে বিহাৰীও মাৰে আৰে গোটেই দুনিয়াখনে যদি অসমীয়াকে মাৰে জাতিটো কেনেকে জীয়াই থাকিব জাতি মাতি কথা কৈ লাভ নাই এনেকে তেতিয়াহ'লে কাইলৈ বা কোনেও অসমীয়া কথা নকবি মই এইটো কাৰণে কম এইটো কাৰণে মই কবলৈ বিচাৰিছো যদি অসমীয়া অসমীয়া আৰু ভাও অসমীয়াক মাৰ ঠিক পাৰে অসমীয়াক মাৰে ঠিক যদি আজি আপোনালোকৰ লগত থকা সেই মই কৈছো তথাকথিত বিপ্লৱী দেই খোলা খুলি কৈছো সঠিক বিপ্লৱী বুলি মই নকওঁ ময়ো নোৱাৰিলোঁ ইমানখিনি আহৰণ কৰিবলৈ মইতো নোৱাৰিলোঁ মইতো তেনেই নগণ্য আপোনালোকৰ তলত আপোনাৰ 20 ভাগৰ মই 3 ভাগ মানুহে আলোচনা কৰিলোঁ আপোনালোকৰ বহুত এটা দীঘলীয়া যাত্ৰা অতিক্ৰম কৰি আহিলে কিন্তু আপোনালোকৰ এই নেতৃত্বসকলে আজি যে এই কৰোপতি হ'ল আলফা পা হওঁতে আলফাক কিমান ক্ষতি কৰিলে জানিব লাগিব অসমৰ জনগণক জনাওঁ মোক জনাব নালাগে কাকো পথাৰ বাসীক জনাব নালাগে গোটেই অসমত জনাওঁ কিমান কোটি কোটি টকা সম্পত্তি লৈ আনিলে ঠিক আছে দলটো যদি হয় স্বাধীনতা যুদ্ধ ক'ব গ'লে পৃথিৱীৰ ইতিহাসত পঢ়িলে কেৱল তেজৰ বিনিময়তহে প্ৰত্যেকে স্বাধীনতা পাইছে ইমানবোৰ ল'ৰা মৰিলে মৰাৰ পিছত আজি কি হ'ল সিহঁতৰবোৰক খবৰ ল'বৰ কাৰণে 1 মিনিট সময় নাই আজি মই জুনভৰীয়া নিচিনা মানুহৰ যে মই ঘৰৰ কথা উদঙাব পাৰোঁ মোৰ মন নাযায় কেতিয়া ক'ব লাগিব আৰু ঠিক আছে মই দিছোঁ আৰু বৰ বিতুপন মৰণৰ কথাটো বাৰে নকম হত্যা কৰি নদীত উটুৱাই দিয়া হ'ল যা হাঁহ দখৰ নেপালে তাৰ ককাইদেউকে ইয়াতে আছে জানো সেইফালে দুটা কথা কওক আমাৰ সময় দিব লাগিব ৰাইজে লাগিলে 10 দিনৰ মিটিং ইয়াতে থাকি আমি কৰি দিছোঁ হয় মই বিতুপন মৰণৰ বিষয়ে মই ক'বলৈ ওলাইছোঁ 2008 চনৰ যেতিয়া আলোচনাৰ নামত তথা কথিত বুলি কৈছোঁ মই আলোচনাৰ নামত যেতিয়া যুদ্ধ বিৰতি কৰিলে তাৰ পাছতে অসমত আলফা সদস্য কোনোৱেই নাছিল সেইটো সময়ত বহু যুৱকে নতুনকৈ 2008 চনত শেষৰ ভাগলৈ আলফাত লৈ যাবলৈ তেওঁলোকে মনে প্ৰাণে বিচাৰি তেওঁলোকে আলফাত যোগদান কৰিছিলে সেই সময়ত মোৰ ভাইটি বিতুপন মৰাণেও সেই সময়ত যোগদান কৰিছিলে তাৰপাছত তেখেতে বহুসংখ্যক প্ৰাপ্ত কৰি 2009 চনত শেষৰ ভাগলৈ ওলাই আহি উজনি অসমত তেওঁ সংগঠনৰ দায়িত্ব কাম পালন কৰি তেখেতে নিষ্ঠাৰে কাম কৰি আছিলে তেখেতে 2009, 2010, 2011, 2012 চনলৈকে কাম কৰি আছিলে কিন্তু এই যে জিতেন দত্তৰ যি নাম ওলাই আছে নগৰ বিকাশ তেখেতৰ দৰে আৰু এজন নগৰ বিকাশ থাকি গ'ল এই আলফা সংগঠনৰ মাজত তেখেতৰ নাম হৈছে বিজয় চাইনিজ তেখেতক বিজয় দাস বুলিও কয় কিন্তু 2011 চনৰ অক্টোবৰ মাহত হত্যা কৰিলে কৰ্ডৈগুৰি অঞ্চলৰ ৰাইজে ঘৰে ঘৰে জানে এই কথাটো কৰ্ডৈগুৰি অঞ্চলৰ ডাৱৰী নদীৰ কাষত তেখেতক মাৰি পানী উটুৱাই দিলে বুলি আমি সেই ৰাইজৰ পৰা আমি অৱগত হৈছিলোঁ কিন্তু এই কথাটো আমি কৰ্ডৈগুৰি মহাশয়লৈ আমি সংবাদ মাধ্যমৰ যোগেদি আমি জানিব বিচাৰিছিলোঁ কিন্তু তেখেতে আমাক নজনালে আৰু তাৰপাছতে আমাৰ পবিত্ৰ ককাইদেৱে তেখেতেও জনাইছিল তেতিয়া তেখেতক ফেচবুকৰ মহাশয়ে শ্বহীদ ঘোষণা কৰিলে অৱশেষত কিন্তু কিয় এই ভুৱা সংগ্ৰহ ভুৱা ভুৱা কথাৰে তেখেতক নিযুক্ত কৰি কিয় সঠিকভাৱে সঠিক হত্যা কৰিলে এই কথাটো মই জানিব
বিচাৰিছিল কিন্তু এই খাতাত কোনোৱে মোক নজনালে আলফা তৰফৰ কোনোৱে নজনালে গতিকে মই আজি জানিব বিচাৰিছোঁ যে বিজয় চাৰিজ ডাঙৰীয়া ইয়াৰ লগত অভিযুক্ত বুলি মই ক'ব বিচাৰোঁ আৰু মীনা হাজৰিকা চাৰকে ডাঙৰ প্ৰশ্ন কৰিব বিচাৰিছোঁ যে বিতুপন মৰাণক তেখেতে চিনি পোৱা নাপায় তেখেতে একেলগে জেলত কিয় মীনা হাজৰিকা চাৰে জেলত আছিল বিতুপন মৰাণ তেখেতৰ লগত আছিলে সৰু একেবাৰে সৰু বয়সৰ ল'ৰা তেখেতক আপুনি লগ পাইছিল তো আপুনি এই ক্ষেত্ৰত বৰ এটা কৰ্তব্য ৰাখিব বুলি মই অনুৰোধ জনালোঁ মৃণাল হাজৰিকা মহাশয় নিশ্চয় লগ পাইছিলে বিতুপন মৰাণৰ ৰ'ব ৰ'ব এই পিছৰ কথাবিলাক বিজয় চাইনিজটো তাৰপিছততো গুচি গ'ল পাহাৰলৈ তেতিয়াতো এই আলফা স্বাধীনৰ হৈ কাম কৰি আছিলে বিতুপন মৰাৰ পৰা আৰম্ভ কৰি এই বিষয়বিলাকত এইটোতো সিফালৰ পৰা ৰিপ্লাই আহিব লাগিব এইটো মই কেনেকৈ ৰিপ্লাই দিম সি তাৰ পিছতহে আহিলে মই কেলৈ আনিম মোৰ দায়িত্ব কি মই সিহঁতক আনিব পৰাকৈ মোৰ দায়িত্ব কি আছে মোৰ লগত কোনো দায়বদ্ধতা নাই সিহঁতৰ সেইটোৰ লগত মোৰ কথাই নাহে অঁ যদি মই আঠাইছ বেটেলিয়নৰ কামাণ্ডাৰ হৈ থাকিলোহেঁতেন তেতিয়া মই পাৰিলোহেঁতেন এতিয়া মহাশয় ইয়াতে কওঁ মই যুদ্ধ বিৰতিটো আপুনি আৰু জিতেন দত্ত দুজনে ঘোষণা কৰিছিল সেই সময়ত তোমাৰ লগত কাৰাগাৰত আছিল জিতেন দত্ত আৰু আপুনি আৰু বিজয় চানিজো আছিলে মিটিংখন কৰোঁতে এতিয়া আপোনাৰ তলত আছে বিজয় চানি জিতেন দত্ত প্ৰবাল আজিও মই জনাওঁ যিহেতু আপোনাতকে জুনিয়ৰ এই জুনিয়ৰসকলক এই ৰাইজ মিটিঙলৈ অনাটো আপোনাৰো নহয় জানো কৰ্তব্য তুমি ল'ৰাখিনিৰ লগত কথা পাতিবা খবৰ ল'বা মোৰ লগত কি সম্পৰ্ক কাৰ কাৰ আছে মই এটা কথা জনাব বিচাৰিছোঁ যে আমাৰ যিখন ৰাইজ মেল আমি যিসকল জড়িত আমি কোনো আলফা সংগ্ৰামৰ লগত জড়িত নহয় প্ৰথম কথা ইয়াত যিখিনি অভিযোগ আহিছে তাৰে তথ্য দিছে সাক্ষী দিছে তাৰ ওপৰত বিচাৰ ৰাইজে কৰিব আলফা সংগ্ৰামৰ বিষয়ে ইয়াত আপোনালোকৰ কথা পাতি থাকিব আৰু আইনৰ গণ্ডিত সকলো সোমাবগৈ লাগিব সেইবোৰ কথাত কিন্তু আমি মাত মাতিব লাগিব বুজি পাইছেনে আপোনালোকে যুদ্ধ বিৰতিয়ে কিয় কৰিলে আমি সেইটো প্ৰশ্ন কৰিবলৈ অহা নাই এইখিনি কথা আমি শুনিবলৈ অহা নাই যি অভিযোগ দিছে অভিযোগকাৰীয়ে অভিযোগ দিছে তাৰ এগেইনষ্টত তেখেতলোকে তথ্য সাক্ষী দাঙি ধৰিছে তেওঁ যিমানখিনি তেওঁ দিব বিচাৰিছে দিছে এতিয়া ৰাইজে আমাৰ ৰাইজমেলখন হৈছিলে জিতেন দত্তৰ ওপৰত কিছুমান অভিযোগ আনি সেই অভিযোগখিনি যেতিয়া এতিয়া আমি গম পাইছোঁ সকলোৱে গম পাইছোঁ যে ৰাইজৰ হৈ তেখেতলোকে কি হোৱাটো বিচাৰিছে সেই তাৰমানে অন্তিম ফেচলাটো তেওঁলোকে কাৰণ আমি কোনো ক'ৰ্ট নহয় ৰাইজে জানিব আমি কোনো ক'ৰ্ট নহয় আমি কাকো ফাটিত পঠাওঁ আমি কাকো কিবা জেলত ভৰাবগৈ নোৱাৰোঁ কিন্তু ৰাইজে সামাজিকভাৱে কি কৰিব বিচাৰে জিতেন দত্তৰ ওপৰত কি তেখেতলোকে ব্যৱস্থা লয় সেই কথাটোকে আমি শেষবাৰলৈ তেখেতৰ পৰা জানি লওঁ তাৰপাছত মোক অকণমান বিদায় দিব মোৰ ঘৰতো বহুত দূৰ দেই মই ইয়াৰ পৰা ওলাই যাবগৈ লাগিব হাজাৰ হাজাৰ আছে নমস্কাৰ অভিযোগ মই পানীতোলা বালিজান গাঁৱৰ তাহানি দিহিং আঞ্চলিকৰ মুখ্য কাৰ্যালয়ৰ মূল ঘৰ বালিজান গাঁও তাহানি দিহিং আঞ্চলিকৰ মুখ্য কাৰ্যালয় আছিল দিবাকৰ মৰাণ ডাঙৰীয়া তেখেতে ভালকৈ চিনি পায় মোৰ নাম কল্যাণ চেতিয়া যি কি নহওক এইবোৰ আগৰ কথা হৈ গ'ল আলফাৰ কথা পাহৰিবলগীয়া হ'ল তাৰপিছত আহি গ'ল আকৌ আলফাৰ কথা আহি গ'ল মোৰ লগৰ দুজন দুলভ ৰাজখোৱা আৰু দেৱজিৎ চেতিয়া তেখেতৰ দুলভ ৰাজখোৱা গৌৰৱ গুলি মাৰি আমি মাত্ৰ তাৰ লাওখোলাটোহে পাইছিলোঁ ভিতৰখনো নাই একেবাৰে গেলা অৱস্থাত পাইছোঁ আৰু দেৱজিৎ চেতিয়া তাকো তেনেকৈ আমি গেলা অৱস্থাত পাইছোঁ দুহেজাৰ ন চনৰ 21 জুনৰ ঘটনা 21 জুনৰ আগত ঘটনা কিন্তু 21 জুনত আমি গম পাইছোঁ যিহেতু সেইটো সময়তে ধৰিয়া ৰৈতক গাঁৱত এখন বিশ্ব ৰাভা দিৱস হৈছিলে সেই ৰাভা দিৱসৰ এজন সাক্ষী আছে তেখেত এজন বৰ্তমানৰ সাংবাদিক বিপ্লৱ চেতিয়া তেখেতেও ক'ব এইটো কথা যে তেখেতৰ হত্যাকাণ্ডত আমি গম পাইছিলোঁ জিতেন দত্ত ডাঙৰীয়া তাত গৈয়ো ওলাইছিলেগৈ আমাৰ গাঁৱৰ ৰাইজে তাক ঘেৰি ধৰিছিলে তেখেতে জড়িত আছে বুলি তেখেতে জড়িত নাই বুলি কয় কিন্তু তেখেতে মৰম লগাবলৈ আমাৰ তালৈ কেইবাবাৰো গৈছে গতিকে তাৰ ওপৰত আজি ৰাইজৰ এই ইমান অভাৱ অভিযোগ ইমান অভিযোগ দিছে ৰাইজে এই অভিযোগক
আজি যদি রিতেন দত্ত ডাঙরিয়া ইয়াতে উপস্থিত থাকিব নোৱাৰিলে পুনচাতে মোৰ ফালৰ পৰা কৈছো তেখেতে মোৰ প্ৰতি তেখেতে গ্ৰহণ কৰিছে যে হয় তেখেতে সকলোকে হত্যা কৰিছে হয় নে লাজ হয় নহয় কওক তেখেত আজি আহিব লাগিছিলে আমাৰ উত্তৰ দিব লাগিছিলে বিশেষ নকওঁ আৰু আপোনালোকৰ কলা অধ্যা শুনি থাকিবলৈ আমাৰ মোৰ নোযোৱা হৈছে হৃদয়ৰ ধপধপনি ক'ৰবাত গুচি গৈছে গতিকে ৰাইজে ৰাইজৰ আজি এই অভাৱ অভিযোগক ইমানতে মানে ৰাইজৰ ফালৰ পৰা পঠাওঁ আৰু তেখেতক ৰাইজে বিচাৰিছে মৃত্যুদণ্ডৰ কথা গতিকে মৃত্যুদণ্ড ঘোষণা কৰিব লাগে বুলি মোৰ ফালৰ পৰাও অনুৰোধ জনালোঁ ৰাইজমেল হৈ গ'ল বহুত অভিযোগ দিলে তথ্য দিলে সাক্ষী আহিলে সাক্ষী হ'লে কিন্তু মাইক দেখি চিঞৰিবলৈ গ'লেই নহ'ব কেতিয়াবা আইনে মাতিব তাতো যাব লাগিব তালৈ যাব পাৰিব লাগিব সেইটো কাৰণে মেডিয়াৰ সন্মুখত যাতে আপোনালোক থিয় হৈ নিজৰ নিজৰ পৰিচয়টো দিয়ে অনুৰোধ জনাওঁ স্থানীয় ভয় কৰা নাছিলোঁ আজিও কৈছোঁ খোলাখুলিকৈ মোৰ নিজৰ ঘৰ মাকুম হেবেদা গাঁও তিনিচুকীয়া ডিষ্ট্ৰিক্ট মোৰ নাম পবিত্ৰ অসম সকলোৱে মোৰ গিৰিন্দ বুলি জানে বেকেটত নাম এটা থাকি গ'ল যিটো আলফাত দিছিলে খেপ আজিও থাকি গ'ল মোৰ পৰিচয়টো কওক আপোনালোকে কি জানিব বিচাৰে মই জনাখিনি আপোনালোকক কওঁ আচ্ছা মোৰ নাম গিৰিন্দ চেতিয়া মাকুম তিনিচুকীয়া ডিষ্ট্ৰিক্ট মাকুম হেবেদা গাঁও আৰু কিবা জানিবলৈ বিচাৰিব হে অঁ লালমোহনৰ হত্যাকাণ্ডৰ ওপৰত মই নিজে তথা মই নিজে চকুৰে দেখা যিহেতু মই তাৰ ওপৰত মই আপোনালোকে কি সুধিব বিচাৰে প্ৰশাসনে সুধে কোনোবা সাক্ষী হিচাপে তাৰ কাৰণে মই দিব পাৰিম শ্যামলী গগৈ বাইদেউ আছে বাইদেউ নেক্সট পৰিচয়টো দিব শ্যামলী গগৈ আৰু সকলোৱে মোক জানিছিল আগতে জ্ঞানমা মৰাণ আৰু শশাংক বৰুৱাৰ হত্যাত অৰুণাচল ৰাঙলী বিলৰ হেমচন্দ্ৰ ফুকন আছিল আৰু লগত আমি আছিলোঁ আলোচনা কৰোঁতে পিছদিনা যেতিয়া হেমচন্দ্ৰ ফুকনক মই ৰাতিপুৱা 7:30 কল কৰিলোঁ তেতিয়া তেখেতে জনাইছিল যে বাইদেউ এইবিলাক বহুত ৰহস্য আছে আপুনি মোৰ ঘৰত আহিব পৰিচয় আৰু কোনোবা সাক্ষী জীয়া সাক্ষী আৰু কোন কোন আছে জড়িত ছোৱালীজনী দেউতাক তেখেত যাব গোলাঘাটৰ পৰা দধিচি ডিম্পল আহিছে এক মিনিট সময় বিচাৰিছে মাত্ৰ এক মিনিট আমি সময় দিছোঁ সময়ৰ প্ৰতি জয় অসম মই কাকপথাৰবাসী পিতৃ মাতৃ বুলি কৈছোঁ ককাই ভাই বাই ভনী বুলি কৈছোঁ আজি এমাহ ধৰি বেলেগ এটা বিষয়বস্তু লৈ গোটেই অসমেই ঘূৰিছোঁ 3 ছেপ্টেম্বৰৰ পৰা মই এটা কথাই মহিলাসকলক ক'ম ভাৰতীয় আইনে আমাৰ নাৰীৰ কোনো ব্যৱস্থা কৰিব নোৱাৰে আমি দেখিছোঁ বিশেষকৈ দিল্লীত যিটো দামিনী কাণ্ড সকলোৱে জানে শাস্তি কেতিয়া পালেগৈ গতিকে মই অন্তৰৰ পৰা আপোনালোকক মহিলাসকলক এটা কথাই কওঁ প্ৰতিবাদ কৰিবলৈ শিকক সাহস কৰক সমাজে বদনাম দিব বুলি ৰৈ নাথাকিব কাৰণ যদি আপুনি নিজে ভালকৈ থাকে মই আজি এমাহ ধৰি ঘূৰি আহিছোঁ নলবাৰী বৰপেটা দুলীয়াজান তিনিচুকীয়া কলৈ যোৱা নাই কণ্টিনিউ একেৰাহে এমাহ ধৰি আহিছোঁ মই কিন্তু ক'তো অসুবিধা পোৱা নাই এই ল'ৰাবিলাকৰ ঘৰতে আছোঁ ছোৱালীবিলাকৰ ঘৰত আছোঁ ল'ৰাবিলাকৰ বাইকত আহিছোঁ আৰু গোলাঘাটৰ পৰা বাইকত আহিছোঁ মৰাণত থাকিছোঁ থাকি পেলাই কালি ডুমডুমাত থাকি আহিছোঁ আৰু দেখিছে হাতখন ইয়ালৈ অহাৰ 2 কিলোমিটাৰ আগত মোৰ দুৰ্ঘটনাত পতিত হৈছে বাইকখন গৰু এটা আহি গ'ল যি কি নহওক মই মাত্ৰ এটা কথাই ক'ম বাৰম্বাৰ আপোনালোকক অন্য বিশেষ কথা নকওঁ অকল জিতেন্দ্ৰ দৰে দেউতাজনৰ কৰ্কপানীটো দেখি পেলাই মই মন গৈছিল আহিবলৈ নাৰীসকলক প্ৰতিবাদ কৰিবলৈ শিকক নাৰীসকল সাহসী হওক আৰু যেতিয়া নিজা সতত থাকে ক'বলৈ নাই জয় আহক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আমি সেইখনলৈ যাব বিচাৰিছোঁ এগৰাকী ইয়াত অভিযোগ কৰি পাইছিলোঁ খুব চমকৈ ক'বৰ বাবে আনন্দ জানিছোঁ আগলৈ আহক নমস্কাৰ সমূহ ৰাইজলৈ মোৰ এটা অভিজ্ঞতা আছে ইয়াত মোৰ নাম দিলীপ হাজৰিকা অৰুণাচল গাঁৱৰ নিবাসী মই আৰু মোৰ ভাইটি যিজনক হত্যা কৰিলে প্ৰদীপ হাজৰিকা তেওঁৰ ইয়াক এম স্কুলৰ শিক্ষক আছিল আৰু চনটো আছিল 2008 চনৰ 2008 চনৰ 21 তাৰিখ ফেব্ৰুৱাৰী মাহৰ সেইদিনাখন আমাৰ আছিল ফাগুনৰ পূৰ্ণিমা প্ৰতি পূৰ্ণিমাতে আমাৰ চেঙেলী শেষত নামঘৰত আমাৰ ভাওনা সভা হয় ভাওনা সভাত তেজ পিন্ধি থকাৰ অৱস্থাত মোৰ ভাইটিক ঘৰৰ পৰা বাহিৰলৈ উলিয়াই লৈ গৈ পেলাই আহ বুলি কৈ মাতি লৈ যাওঁ গৈ মোক পদূলিৰ মূৰতে হত্যা কৰিছে আৰু মোৰ ল'ৰাটো এতিয়া আহিছে সেই ল'ৰাটো আছিলে একেবাৰে সৰু হাতত ধৰি আছিলে দাই দাই কৰিব ধৰিলে তাক ভাইটি ভিতৰত যা বুলি ক'লে গৈ ঠিক
আপোনাৰ ওচৰতে তাৰমানে ধৰক তাক গুলিয়াইছে মূৰত এটা আহি টেঞ্চেঞ্চে পৰি গৈছিল। তাৰপিছতে হ'ল কি উলিয়াই দিলে কি যে বুলেট প্ৰুফ জেকেট আছে আৰু মোৰ ভাইটি চি আই টি আছিল বোলে আলফাৰ। মোৰ ভাইটি এনেকুৱা মানুহ আছিলে আলফা বুলিলে এনেই মৰম কৰে, কিন্তু সেই মানুহটোক চি আই টি সজাই কি ৰূপে মাৰিলে তাৰমানে সেইটো কৰোঁগৈ। সেইটো সময়ত আছিলে জিতেন দত্ত আৰু জোন ভূঞা কামানেণ্ডত যিটো গ্ৰুপ আছিলে দিয়া অঞ্চলত সেই গ্ৰুপটোৱে হত্যা কৰিছে। তাৰ পিছদিনাখনৰ পিছদিনাখন মই কৈছোঁ কি যে এটা আলফাক আগতে আমি শুনিছিলোঁ যদি আলফাক কিবা দুখ লগায় তেতিয়া আলফাই তিনিবাৰলৈকে ৱাৰ্ণিং দিয়ে সেই ব্যক্তিজনক। কোনো ৱাৰ্ণিং নিদিয়াকৈ এসপ্তাহৰ আগত তেওঁলোকৰ গ্ৰুপৰ কোনো এটা কামাণ্ডেণ্ট ডাবুল ডাবুল হাতিয়াৰ লৈ আছে, কামাণ্ডেণ্টজনৰ কোনোবা এজন গাৰ্ড আছে লগত, সেই দুজনে গধূলি গধূলি সেই দুদিন আমাৰ ঘৰত ভাত খালে। খোৱাৰ এসপ্তাহৰ পিছতে মোৰ ভাইটিক গধূলি তাৰপৰা উলিয়াই লৈ মাৰি মাৰিছে আৰু গাঁৱৰ ড্ৰেছ পিন্ধি থকা অৱস্থাত কৈছে কিন্তু যে সি বুলেট প্ৰুফ জেকেট পিন্ধি আছিলে বুলি উলিয়াইছে। চিনি পাই নাপায় বুলেট প্ৰুফ জেকেট চিনি নাপাওঁ, কিন্তু ভাওনা অৱস্থাত আমাৰ গোটেই গাঁওখনৰ ৰাইজে তেতিয়া গোটেইখিনি সাক্ষী দিব পাৰিব যে প্ৰায় আঠটাৰ ভিতৰত মানে ভাওনাৰ ওলাব হৈছে আৰু ধৰক সেইটো সময়তে তেওঁলোকে হত্যা কৰিছে। তাৰ আগমূৰত বৰমেছা এটা হত্যা কৰি দিয়াছে 15 মিনিটৰ আগত, একো অৰ্থ নাই, আমাক কোনো ৱাৰ্ণিং দিয়া নাই। তেতিয়া মই ক'লোঁ যে এটা পৰশ বৰ ডাঙৰিলে মই সেইটো অভিযোগ দিম, যদি আপোনালোকে মোৰ ভাইটিক কিবা দুখ পাইছিলে কোনো আমিতো অভিভাৱক আছিলোঁ কিয় আমাক নজনালে, সেইবুলি লিখিম বুলি কওঁতেই ৰাতিলে দুদিনৰ পিছত দুজন মানুহ গৈছে মোলে মোক উৰিলে গৈ তেওঁলোকে হাতিয়াৰ লৈ গৈছে। তেওঁলোকে কৈছে যদি তোৰ কিবা কমপ্লেইন কৰ তেতিয়া তোৰ একেডোখৰ হ'ব। পিছত আকৌ এদিন দিনত মুখ চুখ বান্ধি পেলাই এটা ল'ৰা আহিছে খোজকাঢ়ি আহিছিলে, হাততে বাইচাইকেল থৈ আহিছে, তেওঁলোকে কৈছে কি তই বৰ কমপ্লেইনৰ তিতাত লাগি আছো যে বোলে তই পৰেশ বৰলৈ লিখিবি ন, তোৰ ডেড বডি গৈ নদীত পৰিব বোলে দিয়াগ নদীত মোক সেইবুলি ক'লে। তেতিয়া মই সেইবিলাকৰ কাৰণে সশস্ত্ৰত যুদ্ধ কৰিব নোৱাৰোঁ। কিন্তু তেনেধৰণে ধৰক মিছা অপবাদে কিছুমান সংগঠনলৈ আনিছিলে কিন্তু অসমখন জীয়াই ৰাখিবলৈ, কিন্তু যিখিনি মানুহে এতিয়া ধৰক এতিয়া ক'লে আমাক আঁতৰি যাব পাৰে সেইখিনি মানুহে আমাক খুলি খুলি গোটেই অসমখন খোৱাৰ চেষ্টা কৰিছে, একো অন্য কথা বতৰা নাই। যিখিনি মানুহে এতিয়া ধৰক পাহাৰ বনিছে টকা পইচা পাহাৰ বা বনাইছে সেইখিনি মানুহৰ মাক বাপেকৰ আগৰ সম্পত্তি কি আছিলে, কোনোবাই অধ্যক্ষ কৰিব পাৰিব কি আছে তেওঁলোকৰ। জিতেন দত্তৰ ৰিজৰ্ট খুলিছে পৰ্যটক আহে এটা কাৰো বিয়াত নামি সি এটা নৰখাটক তেজ বিয়া হয় সি গতিকে তেনেকুৱা ব্যক্তিক জোন ভূঞা আৰু এই জিতেন দত্ত থকা কামানত মোৰ ভাইটোক মাৰিছে চি আই ডি বুলি। গতিকে সেই বস্তুটো আপোনালোকে চিন্তা কৰকচোন কেনেকুৱা ধৰণৰ হ'ব পাৰে। সেইখিনি আমাৰ জাতীয় আমি একে অসমীয়া, অসমখন ৰক্ষা কৰিবলৈ তেওঁলোকৰ যিটো দায়িত্ব আছে আমাৰো দায়িত্ব আছে, মোৰ ভাইটিৰো দায়িত্ব আছে, আপোনাৰো আছিলে চৰকাৰ স্পৰ্শ কৰি আপুনি হেড চাইণ্ডাৰ হ'ল, কিন্তু বাকীখিনি দি কি কৰিলে। গতিকেলৈ এনেকুৱা সংগঠন জন্ম নহৈ যিখিনি এনেকুৱা অত্যাচাৰ আছে সেইখিনি শাস্তি দিয়াটো আমি বিচাৰোঁ। ধন্যবাদ। ধন্যবাদ ডাঙৰ। সময় বহুত হৈ আহি আছে, একেবাৰে শেষৰজন অভিযোগকাৰী, কিয়নো ইয়াত শতাধিক অভিযোগ এই বহীত লিপিবদ্ধ হৈছে, পৰৱৰ্তী পৰ্যায়ত আমি দেখুৱাব লগা হ'লে দেখুৱাম। সময়ৰ প্ৰতি লক্ষ্য ৰাখি শেষৰগৰাকী অভিযোগকাৰী বুলি আমি তেখেতলৈ মাইক্ৰফোনটো দিব খুজিছোঁ। আমি দুখিত আটাইবোৰ অভিযোগ ইয়াত দাখিল কৰিব নোৱাৰাৰ বাবে আৰু ৰাইজৰ সিদ্ধান্তটো জনাবৰ বাবে, ৰাইজে কি সিদ্ধান্ত লৈছে জনাবৰ বাবে আমি দিহা কৰিছোঁ। পৰৱৰ্তী পৰ্যায়ত জনাব আমি খুব চমুকৈ ক'বৰ বাবে অনুৰোধ জনাইছোঁ। মই আপোনাক পোনপটীয়াকৈ কেইটামান প্ৰশ্ন কৰিব বিচাৰিছোঁ। ইমানবিলাক হত্যা হৈ গ'ল, আপুনি জিতেন দত্তৰ লগত একেলগতে খাই বৈ একেখন ভঙা পালেঙতে বোলে আপুনি শুই কিনে থাকিলে, ইমানবিলাক হত্যাকাণ্ড হৈ গ'ল তথাপিও যে আপুনি জানিব চেষ্টা নকৰিলে কি কাৰণে এইবিলাক হত্যাকাণ্ড হ'ল। আপুনি প্ৰতিটো প্ৰশ্ন আপুনি কৈ গৈছে যে মই নেজানো বা এনেকুৱা হৈছিলে বুলি আমি অৱগত নহয়। আপোনালোকে একেখন টেবুলত বহি কিনে চিজ ফায়াৰ কৰিলে, এখন জাতীয় সংগ্ৰামক আপোনালোকে কাপকাই ভাঙি দিলে, আপুনি আজি ইমানবিলাক আমাৰ মৰণ লোৱা উজনি অসমৰ মৰণ লোৱা আপোনালোকে মাৰিলে, আপোনালোকে কাহিনী জানিব চেষ্টা নকৰিলে যে জিতেন দত্ত যে জিতেন এনেকুৱা কিয় হ'ল। আপুনি আজি মানে দায় হোৱা মন্তব্য দিছে ৰাইজৰ মাজত যে মই এইটো নেজানো, আপুনি যি ঘৰত আছে এগৰাকী পিতৃ আজি কৈছে কিমান দুখেৰে কৈছে তেখেতে যে মোৰ ছোৱালী দ্বিতীয় কন্যা জিতেন দত্তই দৰ্শন কৰিলে, আপুনি তেখেতৰ সেই ঘৰটোতে গৈ কিনে আকৌ জিতেন দত্তৰ লগত বহা পালনত ঘূৰি কিনে আপুনি একেবাৰে নজনা ঘৰত হৈছে, আপুনিতো কোনো ধোৱা ধুনকি পাত নহয়, আপুনিতো জানিব লাগিব। ইমানবিলাক অসমৰ ৰাইজে জানি তাইৰ লগত আপুনিও আছে, আপুনি কেনেকৈ জানো লাগে, আপুনি সংগ্ৰামখনত একদম পৰীক্ষণত জড়িত আছে, আপুনি আপুনিতো জানিব লাগে। আপুনি প্ৰতিটো কথা কৈছে যে মই নাজানো নাজানো নাজানো, আৰু আজি এইখন ৰাইজ মেলত জিতেন দত্ত নাহিলে, জিতেন দত্ত নাহিলে আৰু তেখেতৰ লগতে যিকেইজন অভিযোগকাৰী আছিলে আপোনালোকৰ শিষ্যৰ লগত জড়িত
বাগা বগা নেতা তেখেতলোকে মানিলে দ্বিতীয়খন ৰাইজমেলত আপুনি তেখেতলোক আনিব পাৰিব নাই ধৰি আনিব পাৰিব তেখেতলোক বুজাই মেলি কাৰণ আমি আমি জানো তেখে আপুনি এজন চিনিয়ৰ মানুহ তেখেতলোকক আপোনাৰ সংগ্ৰাম আপুনি আগতে গৈছিলে তেখেতলোকে পাছত গৈছে আপুনি যদি আনিব পাৰে বুজাই মেলি তেখেতৰ দ্বিতীয়খন ৰাইজ বিলত তেতিয়া আপুনি পাৰিম বুলি কওঁ আৰু মই যি দেখিলোঁ ৰাইজ একেবাৰে প্ৰতিটো মুদ্ৰাতে ভাইসকলৰ মধ্যে প্ৰতি আছে দ্বিতীয়বাৰ যেতিয়া ৰাইজ মেলত যদি একেবাৰে কয় যে তেখেতলোকক বুজাই মেলি আনিব নোৱাৰ তেতিয়া ৰাইজে ৰাইজৰ ব্যৱস্থা লওক কি ৰাশি দিব লাগে আৰু জীৱনগতৰ লগত জড়িত থকা শিশুৰ লগত জড়িত থকা যিবিলাক বাগা বাগা নেতা তেখেতলোকৰ ওপৰতো ব্যৱস্থা লগ ৰাইজে কাৰণ ইহঁতক কোনো ভুৱা ফলি পাত নহয় ইহঁতক শাস্তি পাব লাগে ধন্যবাদ বেছিকৈ সময় দিব নোৱাৰে বাবে দুখিত শেষ বুলি যদিও কৈছিলোঁ আটাইতকৈ গুৰুতৰ এটা অভিযোগ আছে আমি পুনৰবাৰ কৈছোঁ এই জাতীয় সংগ্ৰামখনৰ আভ্যন্তৰীণ দিশবোৰৰ সৈতে হিমাংশু গগৈ বা মই নিজে ধজেন গোহাঁই কোনো প্ৰকাৰে জড়িত নহয় কিন্তু ৰাইজৰ স্বাৰ্থত ৰাইজ মেলখন সুচাৰুৰূপে পৰিচালনা হোৱাৰ স্বাৰ্থত বহুতেই আগবাঢ়ি আহিবলৈ ভয় খাইছিল আহ্বায়ক হিচাপে দায়িত্ব ল'বলৈ ভয় খাইছিল আমি সেই দায়িত্বখিনি মূৰ পাতি লৈছিলোঁ যিয়ে কি নহওক নিৰ্দিষ্ট টংকেশ্বৰ মানে ভাতৃ আছে আমি আগলৈ আহিবলৈ অনুৰোধ জনাইছোঁ খুব চমুকৈ অতি ৰহস্যজনকভাৱে এটা বৃহৎ কেলেংকাৰীৰ লগত জড়িত কৰাই নিৰ্দিষ্ট হৈ আছে আমি মাইক্ৰফোনটো তুলি দিব খুজিছোঁ আগলৈ যাবলৈ অনুৰোধ জনাইছোঁ খুব চমুকৈ পোনপটীয়াকৈ আগলৈ আগলৈ আৰু আগলৈ প্ৰথমবাৰ মই আজি ইয়াত উপস্থিত থকা ৰাইজক মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ মই সংবাদ মাধ্যমৰ যোগেদি আপোনালোকক আজি কাকপথাৰ আগৰুৱা খেলপথাৰত অনুষ্ঠিত থাকিবলৈ উপস্থিত থাকিবলৈ মই নিজেই অনুৰোধ জনাইছিলোঁ সেই আইচমেলখনত মই এটা প্ৰশ্ন কৰিম হাজোকা ছাৰক যিহেতু হাজোকা ৰঙাই মোক সম্পূৰ্ণভাৱে দিব নোৱাৰিলে আজি আলোচনা পন্থী গোটৰ ফালৰ পৰা চবকে আমি নিমন্ত্ৰণ জনাইছিলোঁ গতিকে আজি আপুনি তাত প্ৰতিনিধি কৈছে মোৰ উত্তৰটো স্পষ্টভাৱে দিব বুলি মই আশা কৰিছোঁ আপুনি হয়তো মোৰ সেই উত্তৰটো দিয়া আগ মুহূৰ্ততে আপুনি ক'ব সেইটো সময়ত মই জেলত আছিলোঁ তুমি মোক নিজেই জেলত লগ পাইছিলা বুলি ক'বা কিন্তু আজি যে আপুনি ইয়াত উপস্থিত আছেহি সেই উত্তৰটো ভালদৰে দিব বুলি মই আশা কৰিছোঁ জিতেন দত্তই সংবাদ মাধ্যমত আৰু ফেচবুক মাধ্যমত লিখিতভাৱে ভ্ৰমণ কৰি আছে পংকেশ ৰমণে গুৱাহাটীত গৈ নিউডে গ'ল আৰু তাৰ বিশেষ কামত সেই বিশেষ কামটো কি আছিলে আলফাৰ গুৱাহাটীত গৈ পংকেশ ৰমণে কিয় নিউডে হ'বলগীয়া হ'ল আৰু সেই বিশেষ কামটো আজি এই কাকপথাৰবাসীৰ ৰাইজৰ অলপ স্পষ্টভাৱে হ'ব লাগে মোৰ প্ৰশ্নটো সেইটোৱে আহিলে বাকীখিনি মই আগত গম পাওঁ খিনিও অলপ ক'ব লগা আছে একেবাৰে গোটেইখিনি টানি লওঁ গুৱাহাটী কি কামৰ কাৰণে জিতেন দত্তই মণিৰাজক পঠাইছিলে এই বিষয়টো মই আজিও নেজানো এক নম্বৰ কথা এই বিষয়ে মই পৰেশ বৰুৱা মহাশয় সুধিছিলোঁ যে নেশ্যনেল গেমছৰ যিটো ইছ্যু আছিলে সেই ইছ্যুটোত জিতেন দত্তক আপুনি কিবা দায়িত্ব দিছিলে নেকি তেখেতে স্পষ্টকৈ কৈছে যে সেইটো কেৱল হীৰা হৰণীয়াক দায়িত্ব দিয়া আছিলে 28 বেটেলিয়ন বা এইফালে কাকো দায়িত্ব দিয়া হোৱা নাছিলে জিতেন দত্তই তাৰ ফেচবুকত এই কথাখিনি কৈছে কিন্তু কি কামৰ কাৰণে পঠাইছে সেই কথাটো সি কোৱা নাই বা মই নিজেও নেজানো আৰু সিহঁতক সুধিব লগা পৰিৱেশত মই নাই এতিয়া এই কথাটো কেম্পৰ ল'ৰাখিনি ককাইদেউ বুজি পাইছোঁ বহুত গাই হোৱা নিচিনা বুলিও কৈছে ৰাইজে কিন্তু হ'ব পাৰে ক'ব পাৰে হয় আপোনাৰ আপুনি যিমানখিনি জ্ঞাত সিমানখিনিয়ে ক'ব কিন্তু ৰাইজৰো অভিযোগ থাকিবই সেইখিনিতে তেখেতৰ বিষয়ে কিছুমান কথা আৰু যদি আপুনি একো নেজানে তেতিয়াহ'লে কাকপথাৰবাসী ৰাইজৰ সন্মুখত আজি মোৰ ওপৰত কিবা অভিযোগ আছে নেকি সেই কথাখিনি মই জানিবলৈ আহিছিলোঁ আৰু গতিকে বাকীকেইজনে নহা আমি গম পাইছোঁ ইতিমধ্যে আমি গম পাইছোঁ বাকীকেইজনে নহা কাৰণটো বাকী গোটেই যুদ্ধভেদী গোটেই নেতাসকলৰ গাত দুখ আছে সেইটো কাৰণে আজি ৰাইজৰ মাজত উপস্থিত নাই গতিকে আপুনিও নাহিব লাগিছিলে কিয় আহিলে আপুনি কাকপথাৰবাসী ৰাইজৰ সন্মুখলৈ এই বিষয়খিনি সময়টো মিলাই পেলাই কথাখিনি ক'ব লাগে বা বিবেচনাটো কৰিব লাগে যিখিনি অভিযোগ আহিছে সেইখিনি সময়টো কোনটো কোন চনৰ পৰা কোন চনলৈকে সেই সময়খিনিত মই আছিলোঁ নে নাছিলোঁ সেইখিনি ক্ষেত্ৰত মই কি বুলি ক'ম মই নথকা অৱস্থাত হোৱা ঘটনাটোৰ কথা বা দায়িত্বটো মই কেনেকৈ ল'ম
ফ্রি হইলে সময় মই দায়িত্ব নাছিল সেই সময়ত যদি কিবা হয়েছে সেইটার কারণে নৈতিকভাবে দায়িত্বটা মানে স্বীকার করিমে সেই কোনো কথাই হব নয় এটা যীগী মানে ছালী মানে ধর্ষণের বিষয়টা আইছে সেই সময়ত মানে জেলা সমিতির দায়িত্ব নাছিল কিন্তু মানে তখন এই কথাটা জানি বিচারিছিল যদি মানে সেই ঘর আসিল জিতেন দত্তর তেতিয়াহলে সেইদিনাখন নিশা নিশ্চয় পিতৃত বা ছোৱালীকেইজনীৰ লগত মইতো কিবা কথা পাতিব লাগিব এনেইতো মানুহটো গৈ মেলি তাত গৈ পেলাই আৰু চিনাক গৈ পেলাই হয়তো হোৱাগৈতো নহয় পৰিয়ালটো কাবাৰ কাবাৰ লগততো মই কথা পাতিছোঁ সেই কথা পতা সময়ত এই বিষয়টো কিবা ওলাইছিলে নেকি যদি নাই ওলোৱা কাকো যদি মই সোধা পোছা কৰাই নাই তেতিয়াহ'লে এই বিষয়টো মোক জনোৱাই নাছিলে মই সেইফালে কিবা কামত যাওঁতে মোক সেইটো সময়ত সেইদিনাখন চেল্টাৰ দিবলৈ প্ৰয়োজন হৈছিলে কাৰণ এই মোক তাত চেল্টাৰ দিছিলে এতিয়া মোক সেই ঘৰত চেল্টাৰ দিয়াটো অন্তৰালত যদি তাৰ কিবা স্বাৰ্থ আছিলে এই কথাটোতো মই নাজানো গতিকে এই কথাবিলাকতো বিবেচনা কৰিব লাগিব নহয় এতিয়া কথাটো হ'ল যে দায়সেৱা কথাটো কৈছে যিকেইটা ঘটনাৰ ওপৰত অভিযোগ আহিছে এই গোটেইকেইটা ঘটনাৰ প্ৰায়খিনিতে মই নাই মই নথকা ঘটনাখিনিৰ দায়িত্বটো মই কেনেকৈ স্বীকাৰ কৰোঁ দুই নম্বৰ কথা সংগঠনটোৰ এটা সাংগঠনিক ষ্ট্ৰাকচাৰ থাকে ইয়াৰ নিৰ্দিষ্টকৈ এটা এটা চেইন অফ কামাণ্ড থাকে সেই অনুসৰি পেলাই ইয়াৰ কাম কাজবিলাক হয় বা দায়িত্ববোৰ পালন হয় এতিয়া মই যদি দায়িত্বত থাকিলোহেঁতেন তেতিয়াহ'লে মই জিতেন দত্ত বৰুৱাল নেওঘৰক ক'বলৈ মোৰ সুবিধা আছিলে যে এই ৰাজমহলখনত তোমালোক যাব লাগিব তোমালোক যোৱাৰ প্ৰয়োজন আছে কিন্তু মোৰ দায়িত্ব এতিয়া নাই মোৰ কণ্ট্ৰলত নাই এতিয়া এতিয়া মই তেওঁলোকক কেনেকৈ কনভিন্স কৰোঁ কেনেকৈ তেওঁলোকক মই ইয়াত আনি আপোনালোকৰ আগত হাজি কৰাবৰ কাৰণে প্ৰতিশ্ৰুতি দিওঁ এই কথাখিনি আপোনালোকে বিবেচনাটো কৰক ক্ষমা কৰিব আমি সকলো সদাকৰী ৰাইজলৈ ক্ষমা ভিক্ষা দিছোঁ ইতিমধ্যে আমাৰ হাতত ঘোষকৰ হাতত এখন চুক্তিপত্ৰ আহিছে আমি এইখন আমি পাঠ কৰাত অলপ অনিচ্ছা প্ৰকাশ কৰিছোঁ যিহেতু ইয়াত আভ্যন্তৰীণ কিছু বিষয় আছে আমি উক্ত প্ৰতিলিপিটো লেফটেনেণ্ট অঞ্জন বৰঠাকুৰ সদস্য কেন্দ্ৰীয় প্ৰচাৰ গোট সংযুক্ত মুক্তি বাহিনী অসম 30/10/2008 ইয়াত তেওঁলোকৰ স্বাক্ষৰিত এটা প্ৰতিলিপি আহিছে আমি হাজৰিকা দেউ হাতলৈ অৰ্পণ কৰিম ইয়াৰ যথাযথ উত্তৰ সংবাদ মাধ্যমে বা অসমবাসী ৰাইজৰ আগত অৱগত কৰাৰ ক্ষেত্ৰত তেখেতে নিশ্চয় কিবা ক'ব তাৰ লগে লগে আমি আৰু এটি অনুৰোধ জনাইছোঁ এনেকুৱা ধৰণৰ হাজাৰটা অভিযোগ আছে এই আপোনালোকে চাব একেই গাঁৱৰ চৰকাৰী গাঁওবোৰত ইয়াত তেওঁলোকে অভিযুক্ত বুলি জিতেন দত্তক চিনাক্ত কৰিছে মৃত্যুৰ কাৰণৰ পৰা আদি কৰি গোটেইখিনি তেওঁলোকে প্ৰমাণ পত্ৰ লৈ আহিছে যিহেতু সময় কম হৈছে আমি টেকেই গাঁৱৰ চৰকাৰী গাঁওবুঢ়াৰ হৈ যিসকলে অভিযোগ দাখিল কৰিছিল তেওঁলোকৰ হাতত তেওঁলোকৰ নথি পত্ৰসমূহ আমি দিব বিচাৰিছোঁ পৰৱৰ্তী পৰ্যায়ত সংবাদ মাধ্যমে যদি কিবা জানিব লগা আছে তেওঁলোকে জানিব পাৰিব আমি টেকেই গাঁৱৰ গাঁওবুঢ়াৰ পৰিয়ালৰ হৈ যিসকল আছিল যে গাঁওবুঢ়াজনকো চি আই ডি কৰাৰ অপৰাধত মাৰি পেলোৱা হৈছিল আৰু এনেধৰণৰ বহু অভিযোগ আছে গতিকে আমি দুটা পৰ্ব মাত্ৰ এটা পৰ্ব হ'ল বীৰ অমৰ মৃতকৰ আত্মাৰ সদগতি কামনাৰ্থে আজি ৰাইজ পৰিয়ালৰ তৰফৰ ৰাইজ মেলৰ তৰফৰ পৰা এক মিনিট মৌন প্ৰাৰ্থনা ল'ব আৰু তাতকৈ আগতে আৰু আজি উপস্থিত ৰাইজসকলৰ লগতে ভুক্তভোগী পৰিয়ালৰ তৰফৰ পৰা ৰাইজ মেলৰ সিদ্ধান্ত কি হৈছে সেই সম্পৰ্কে কি সিদ্ধান্ত ল'ব পিছফালৰ পৰা অৱগত কৰিব আমি উল্লেখ কৰিবৰ বাবে অনুৰোধ জনাম আৰু লগে লগে ৰাইজে এই কথাটোত এটা স্পষ্ট স্থিতিত উপনীত হৈছে ইতিমধ্যে অভিযুক্ত হিচাপে চিনাক্ত কৰা জিতেন দত্তই যিহেতু তেওঁৰ লগতে যিসকল অভিযুক্তৰ নাম উল্লেখ হৈছে তেওঁলোকে ইয়াত উপস্থিত হৈ ৰাইজৰ যথাযথ উত্তৰ দিয়াৰ পৰা আঁতৰি থাকিল গতিকে তেওঁৰ অনাগত দিনত ৰাইজৰ মাজত কেনে ধাৰণা হ'ব সেই সম্পৰ্কে আটাইখিনি কথা যুগুতাই এজনে ক'বলৈ লৈছে আমি মাইক্ৰফোনটো আগবঢ়াইছোঁ আৰু সেইটোৱে আজি ৰাইজ মেলৰ সিদ্ধান্ত হিচাপে আমি পাঠ কৰিম সমবেত অসমৰ সংগ্ৰামী জনগণ লগতে অসমৰ স্বাধীনতাকামী মুক্তি সংগ্ৰামখনত শ্বহীদ বৰণ কৰা শ্বহীদ পৰিয়ালৰ অসমৰ ধুবুৰী পৰা শদিয়ালৈকে উপস্থিত থকা শ্বহীদ পৰিয়ালৰ পৰিয়ালবৰ্গ এইখিনিতে আমি
আজিৰ যিটো ৰাইচ মেলৰ প্ৰসংগ সেই প্ৰসংগটো শেষ কৰিবলৈ গৈ আছোঁ আৰু এইখিনিত আমাৰ যিখিনি কথা হ'ব সেই কথাখিনি আমি শ্বহীদ পৰিয়ালৰ তৰফৰ পৰা ক'ম যদি আমাৰ কথাখিনি সকলোৱে ইয়াত উপস্থিত থকা বা অসমৰ সংবাদ মাধ্যমৰ সকলো আমাৰ বন্ধু বান্ধৱে গ্ৰহণযোগ্যতা বুলি বিবেচনা কৰে সাত জোৰ সাত তালিৰে সকলোৱে গ্ৰহণ কৰিব বুলি আমি আশাবাদী আমাৰ প্ৰথম কথাটো হ'ল যিসকল আমাৰ ইয়াত অভিযোগকাৰীসকলে ইয়াত মানে লিপিবদ্ধ কৰাইছিলে তেখেতসকলে কথা ক'ব নোৱাৰাৰ কাৰণে দুখী হ'ব নালাগে যিহেতু তেখেতসকলৰ যিখিনি অভিযোগ আছিল সেইখিনি গোটেই অভিযোগখিনি সত্যতা প্ৰমাণিত হৈছে আজি ইয়াত ইয়াত যিমান অভিযোগ ভূপেন দত্তৰ বিৰুদ্ধে উত্থাপন হৈছে নাৰী কেলেংকাৰীৰ পৰা সতীত হত্যাৰ পৰা চিণ্ডিকেটৰ পৰা আৰম্ভ কৰি বিভিন্ন কুকৰ্ম যিখিনি জিতেন দত্তৰ বিৰুদ্ধে অসমৰ জনগণে উত্থাপন কৰিছে বা শ্বহীদ পৰিয়ালে ইয়াত সহযোগিতা আগবঢ়াইছে এইখিনি ক্ষেত্ৰত যিসকলে নিৰ্যাতিত পৰিয়ালে ইয়াত অভিযোগত অভিযোগ কৰিছে তেখেতসকলে সকলো তথ্য পাতি প্ৰমাণৰ সৈতে এই যিখিনি অভিযোগ সেইখিনি সত্যতা প্ৰমাণিত বুলি আজি সমৰ্থক ৰাইজে গ্ৰহণ কৰিছেনে ৰাইজ গ্ৰহণ কৰিছেনে সমগ্ৰ ৰাইজে গ্ৰহণ কৰিছেনে ঠিক আছে তেতিয়াহ'লে আমাৰ শ্বহীদ পৰিয়ালৰ ফালৰ পৰা আজি ইয়াত যিখিনি সিদ্ধান্ত হ'ব বা ইয়াত সমবেত কাকত তথা বাকী ৰাইজ তথা অসমৰ সৰ্বাত্মক ৰাইজৰ যিখিনি সিদ্ধান্ত হ'ব সেইখিনি যুদ্ধবিৰতি গোটেই গ্ৰহণ কৰি ল'ব লাগিব তাৰ লগে লগে জিতেন দত্তও গ্ৰহণ কৰিব লাগিব আৰু চৰকাৰেও ইয়াত বিহিত ব্যৱস্থা গ্ৰহণ কৰিব লাগিব আমাৰ প্ৰথম দাবীটো হ'ব শ্বহীদ পৰিয়ালৰ ফালৰ পৰা জিতেন দত্তৰ যিখিনি কুকৰ্ম সেই কুকৰ্মখিনিৰ কাৰণে আজি ইয়াত সমবেত ৰাইজে তেওঁক ইয়াত উপস্থিত নথকাৰ কাৰণে তেওঁ প্ৰমাণিত হৈছে যে উপস্থিত নথকাৰ কাৰণে তেওঁ প্ৰমাণিত হৈছে ইতিমধ্যে তাৰ লগে লগে অভিযোগখিনি সত্যতা প্ৰমাণিত বুলি প্ৰমাণ কৰি তেখেতক সমগ্ৰ ৰাইজে আৰু শ্বহীদ পৰিয়ালে মানে সামাজিকভাৱে বৰ্জন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হওক জিতেন দত্তৰ যিখিনি কুকৰ্ম আজি ইয়াত স্বাধীন হৈ সত্যতা প্ৰমাণিত হোৱাৰ কাৰণে সমগ্ৰ অসমৰ সংগ্ৰামী জনগণ তথা শ্বহীদ পৰিয়ালে শদিয়াৰ পৰা ধুবুৰীলৈকে যিমান 14,000-15,000 শ্বহীদ পৰিয়াল আছে সকলোৰে সহমত উপনীত হৈছে যে জিতেন দত্তক সামাজিকভাৱে বৰ্জন কৰিব লাগে কাকতপথাৰৰ পৰা ইয়াৰ লগে লগে আমাৰ দ্বিতীয় প্ৰস্তাৱ তথা আমাৰ দ্বিতীয় সহমত উপনীত হোৱাৰ কাৰণ বিষয়টো হৈছে যুদ্ধবিৰতি গোটেই যিটো কাকতপথাৰ অঞ্চলত এটা শিবিৰ পাতিছে যুদ্ধবিৰতি গোটৰ বুলি শিবিৰ পাতিছে সেই শিবিৰটো আজিৰ পৰা কাৰ্যকৰী হোৱাকৈ ইয়াৰ পৰা সমগ্ৰ ৰাইজে হাততালিৰ জৰিয়তে আজিৰ পৰা তেখেতসকলে উঠাই নিয়াৰ ব্যৱস্থা গ্ৰহণ কৰক আৰু ইয়াৰ লগে লগে যুদ্ধবিৰতি গোটেই যিহেতু তেখেতসকলৰ এগৰাকী আমাৰ শীৰ্ষস্থানীয় নেতৃত্ব ইয়াত উপস্থিত হৈছে তেখেতে যিহেতু গোটেই কথাখিনি যুদ্ধবিৰতি হিচাপে গ্ৰহণ কৰি লৈছে বুলি আমি মানি আমি মানি লৈছোঁ তেখেতে নিজৰ ব্যক্তিগতভাৱে নহ'ব পাৰে কিন্তু যুদ্ধবিৰতি গোটৰ হিচাপে তেখেতে ইয়াত প্ৰতিনিধিত্ব কৰাৰ কাৰণে গোটেই সমস্ত যুক্তি তেখেতসকলে যিহেতু গ্ৰহণ কৰিছে আজিৰ পৰা মিলান হাজৰিকাদেৱে ইয়াত ইয়াৰ পৰা ৰাইজক মানে আশ্বস্ত কৰাৰ লগতে প্ৰতিশ্ৰুতি প্ৰদান কৰোঁ যে জিতেন দত্তক সকলো দুখৰ সকলো পাপৰ ফল হিচাপে তেখেতক যুদ্ধবিৰতি গোটৰ পৰা আজিৰ পৰা মই আদিত্য চুতীয়া হাতীজান বাইকুৰী মই ল'ৰা মোৰ দাদা 2007 চনৰ 25 জানুৱাৰী তাৰিখে এটা 1.5 কেজি ওজনৰ সম্ভৱতঃ মই নাজানো আলফা বন কিমান ওজন হয় সম্ভৱতঃ তেখেতৰ কোনো ট্ৰেইনাৰ নাছিল কোনো প্ৰশিক্ষকপ্ৰাপ্ত নাছিল তেখেতক মানে এটা বেগত বিভিন্ন এটা সমস্ত প্ৰতিবাদ কৰাবলৈ পঠাইছিল তেখেত তেতিয়া তেতিয়া বেটেলিয়ানৰ মানে কামাণ্ডাৰ আছিল কি বুলি কয় আমাৰ প্ৰবল তেখেতক মই এই বিষয়খিনি আচলতে ইয়াত উৎসাহন কৰিব বিচাৰিছোঁ কাৰণেই তেখেতক নাই কাৰণে উৎসাহন কৰিব বিচাৰিছোঁ গতিকে তেখেতৰ ভাতৃ হিচাপে মই জাতি মাটি ভেটি ৰক্ষা হেতু তেখেতৰ শ্বহীদৰ মূল্যৰ কাৰণে আজিৰ দিনটোত এইখিনি আমাৰ ফালৰ পৰা শ্বহীদ পৰিয়ালৰ ফালৰ পৰা সকলো ৰাইজে সমৰ্থন মানে সমৰ্থন জৰিয়তে এইখিনি প্ৰস্তাৱ গ্ৰহণ কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে গতিকে এইখিনি আছে আৰু যদি কাৰোবাৰ বিশেষ যদি ক'বলগীয়া আছে
আমাৰ লগত যদি মই সমাজ সংবাদ মাধ্যমৰ কথা লওঁ, মই আৰু লগত সংবাদ মাধ্যমৰ লগত মই কথা নাপাতোঁ। মোৰ লগত যদি যুদ্ধবিৰতি গোটেই যিকোনো চিত্ৰবন হাজৰিকাদেৱে হওক, যিকোনো মানে চৌধুৰীদেৱে হওক, আপুনি মোক চিনি নাপালে। উঠনি প্ৰথমতে আপোনাক লগ পাইছিলোঁ গাঁৱৰীয়া, আপুনি মোক চিনি নাপালে, মই চিনাকি আপোনাক নিদিলোঁ। কাৰণ কিন্তু আপুনি চিনি পাব লাগিছিল, মই শ্বহীদ পৰিয়ালৰ মানুহ, আদিত্য চুতীয়া মোৰ নাম। মোৰ দাদা 2007 চনৰ 25 জানুৱাৰীৰ দিনা এটা 1.5 কেজি ওজনৰ বোমা লৈ বিনা প্ৰশিক্ষণত তেওঁক কোনে পঠিয়ালে, কি ইয়াত উপদ্ৰৱ লাগিছিল, কিন্তু সেইটো পাব পৰাৰ অৱস্থা নাই। তেওঁ কিন্তু শ্বহীদ হ'ল দেশৰ কাৰণে, জাতিৰ কাৰণে বুলি ৰাইজে খিলনি পাতিলে। সমাজকে ৰাইজে মাটি কিনি যুৱ সংঘৰ জৰিয়তে ৰাইজে মাটি কিনি মানে তেওঁক মানে দিলে, স্থান দিলে, শ্বহীদ ঘোষণা কৰিলে। তাৰ লগে লগে ৰাইজে স্বাৰ্থ পাতিলে। গতিকে আমি ভাবিছোঁ তেখেত আলফাৰ লগত জড়িত আছিল বা নাছিল নাজানো, কিন্তু দেশৰ কাৰণে যে তেখেতে মৃত্যুবৰণ কৰিলে, তেখেতে বীৰ শ্বহীদ হ'ল, সেইটো কিন্তু মই গৌৰৱে আজি ক'ব পাৰোঁ। গতিকে তেখেতক হেৰুৱাই মোৰ একো মানে দুখ হোৱা নাই, কিন্তু এই সংগ্ৰামখন যিখিনি অপকৰ্ম হৈছে, সংগ্ৰামখনক কৰিব যাওঁতে যিখিনি মানে সৰুতে সতীৰ্থসকলক যিসকলে হত্যা কৰিছে অভিযোগ ভিত্তিত, যিসকলে ধৰ্ষণ কৰিছে, যিখনে কেলেংকাৰী কৰিছে, তেখেতসকলে কিন্তু প্ৰকৃত সংগ্ৰামী নহয়। সেই স্পষ্ট আপুনি আপোনাক শ্ৰদ্ধাসকলক জনাইছোঁ, আপুনি যুদ্ধ কৰাৰ আগলৈকে মই আন্তৰিকতাৰে, আপুনি মোক নাজানিব পাৰে কিন্তু আমি হয়তো আমি জানো, গতিকে আমি আন্তৰিকতাৰে বুকু বিনা কৰিছিলোঁ মৃণাল হাজৰিকাদেৱে জাতি মাটিৰ ভেটিৰ কাৰণে, জাতীয় সংগ্ৰামখনৰ মুখ্য ভূমিকাৰ লগত জড়িত তেখেতক আমি শ্ৰদ্ধা কৰিছিলোঁ। কিন্তু যেতিয়া যুদ্ধবিৰতি কৰিলে তথাকথিত শ্বহীদ পৰিয়ালসকল আজি যদি যি সময়ত মাটি পঠিয়ালে, য'তে ত'তে চেলেং চাদৰ পিন্ধালে, য'তে ত'তে মানে গামোচা পিন্ধালে, তাৰপিছত শেষ। শ্বহীদ আপোনালোকে সিদ্ধান্ত লৈছে যে আজি দিল্লীলৈ গৈছে, ক'ৰবালৈ গৈছে, আলোচনা কৰিছে, তাত শ্বহীদ পৰিয়ালৰ বিষয়টো এটা চাব নোৱাৰে। আজি জিতেন দত্তই সাৰথি অসম আৰু খুলিছে, যদি তেওঁ যদি প্ৰকৃত সংগ্ৰামী, তেওঁ যদি কোনো দুখ নাই, তেওঁ প্ৰকৃততে অসমৰ শ্বহীদ পৰিয়াল সাৰথি খুলিব লাগিছিল, কিন্তু খুলিলে অসম সাৰথি। আমি কি তেতিয়াহ'লে শ্বহীদ পৰিয়াল একো নাই নেকি? এই শ্বহীদ পৰিয়াল শুদ্ধ হ'লে, শ্বহীদ পৰিয়াল শুদ্ধ এটা প্ৰশ্ন আপোনালোকে উত্তৰ দিব লাগিব, সেইটো স্পষ্ট কথা। আৰু অসমৰ সৰ্বাত্ম 3 কোটি জনগণৰ উত্তৰ দিব লাগিব, যিহেতু আমি ইয়াত জড়িত হৈ থাকোঁ বিভিন্ন সময়ত। আমাৰ দাদা যেতিয়া জড়িত হৈ আছিল, আমিও হ'ব পৰা নাছিলোঁ ঘৰত। আমাৰ পিতাই আমি মা খাইছে, কোনোদিনে কাৰো মা খাই পোৱা নাছিলে। মোৰ পিতাই ঘৰত শুব পৰা আছিলে, সেই মানুহটো কাহানিও ক'তো লোকৰ ঘৰত নোহোৱাগৈ। গতিকে এই বিষয়খিনি আছে, এইখিনি আপোনালোকে সকলোকে মই আহ্বান জনাইছোঁ। আমাৰ যদি ভুল হৈছে আপোনালোকে ক'ব, যদি শুদ্ধ হৈছে আমাৰ কথাখিনি সকলোৱে, সেই সকলোৱে সমস্তৰে মানে হাত তালিৰ জৰিয়তে আমাৰ কথাখিনি যাতে সমৰ্থন কৰি ব্যৱস্থা গ্ৰহণ কৰে, তাৰ কাৰণে আমি আহ্বান জনালোঁ। ধন্যবাদ। জয় অসম। ইতিমধ্যে ৰাইজ মেল সমাপ্তি হোৱাৰ দিশে অগ্ৰসৰ হৈছে। যথেষ্ট বিষয় আছিল, সময় আৰু পৰিৱেশ পৰিস্থিতিৰ লগত সংগতি ৰাখি আটাইবোৰ বিষয় উপস্থাপন কৰিব পৰা নহ'ল। আমি শেষৰ দুটা পৰ্ব মুখ্য পৰ্যবেক্ষক গগৈ জৰিয়তে আমি আগবঢ়াবলৈ মাইক্ৰফোন তৰ্পণ কৰিম। তাৰ আগতে ইতিমধ্যে যিখিনি কথা শ্বহীদৰ পৰিয়ালৰ তৰফৰ পৰা অভিযুক্তসকলৰ ভৱিষ্যতৰ ক্ষেত্ৰত প্ৰযোজ্য হোৱাকৈ সিদ্ধান্ত লৈছে, সেইখিনি আগতীয়াকৈ লিখিত ওপৰত আমাৰ হাতত অৰ্থাৎ ঘোষকৰ হাতত আমি ঘোষণা কৰিব বিচাৰিছোঁ। শ্ৰদ্ধাৰ উপস্থিত ৰাইজ, আপোনালোকে সৰ্বজন বিদিত যে ইতিমধ্যে সামাজিক প্ৰচাৰ মাধ্যমত শিৰোনাম দখল কৰা অসমৰ জাতীয় সংগ্ৰামৰ এগৰাকী খলনায়ক তথা যুদ্ধবিৰতি গোটৰ মুখা পিন্ধা পলৰীয়া নেতা জিতেন দত্তৰ আহ্বান মৰ্মে আজি ইং 4 অক্টোবৰ 2020 চন ৰবিবাৰে তিনিচুকীয়া জিলাৰ কাকপথাৰ ৰাজহুৱা খেলপথাৰত অনুষ্ঠিত কৰিবলৈ লোৱা ৰাইজ মেললৈ জিতেন দত্ত আহিবলৈ অস্বীকাৰ কৰিলে। অভিযুক্ত জিতেন দত্তৰ ওপৰত উত্থাপিত সতীৰ্থ হত্যা, নাৰী নিৰ্যাতন, ভাৰতীয় সেনাৰ চৰিতাৰ্থ পূৰণাৰ্থে নাৰী সৰবৰাহ, ভাৰতীয় সামৰিক বাহিনীৰ সৈতে মিটিৰেলি কৰি বহুতো নিৰীহ লোকৰ ওপৰত চলোৱা অমানৱীয় অত্যাচাৰ নিৰ্যাতন, বহুতো কলা ধন আৰু ব্যৱসায়ৰ সৈতে তেওঁ জড়িত হোৱাৰ কথা ইতিমধ্যে আজি ৰাইজ মেলত তেওঁৰ অনুপস্থিতিয়ে প্ৰমাণ কৰিছে। গতিকে ৰাইজ মেলৰ তৰফৰ পৰা জিতেন দত্তলৈ ৰাইজে অৱগত কৰিব খুজিছে, উক্ত কাৰকসমূহৰ ভিত্তিত জিতেন দত্তই কোনো কাৰণতে কেৱল তিনিচুকীয়া বুলিয়েই নহয় সমগ্ৰ তিনিচুকীয়া লগতে উজনি অসমৰ আটাইবোৰ সামাজিক সংস্থা সংগঠনৰ পৰা সামাজিকভাৱে বৰ্জন কৰাৰ সিদ্ধান্ত আজি ৰাজহুৱাভাৱে ৰাইজ মেলৰ জৰিয়তে আমাক পাঠ কৰিবলৈ
পাঠ করবলে আমাক আগবাই দিছে আর লগতে এই কথাও রাইজৰ তৰফৰ দাবি জনাইছে কোনো কাৰণতে ইয়াত কোনো প্ৰশ্নই থাকিব নহয় বুলি ইতিমধ্যে শহীদ পৰিয়ালে অৱগত কৰিছে এই যে যুদ্ধ বিৰতিৰ নামত ভেকু ভাওনা কৰি ইতিমধ্যে বহু হাজাৰ হাজাৰ নিৰীহ অসমীয়াৰ ওপৰত জাপি দিয়া ভাৰতীয় সামৰিক বাহিনীৰ সৈতে মেটিয়ালি কৰি নিৰ্মম অত্যাচাৰ এই কাৰকবোৰ আজি ধৰা পৰাৰ হেতুকে অনাগত ভৱিষ্যতে অৰ্থাৎ আজিৰ দিনটোৱে শেষ ম্যাদ বুলি ধৰিলে আজি ৰাইজমেলৰ ৰাইজে কাকপথাৰত থকা যুদ্ধবিৰতি গোট নামৰ এই গোটৰ যিটো আশ্ৰয় শিবিৰ সেই যুদ্ধ শিবিৰটো ইয়াৰ পৰা উঠাই নিবৰ বাবে সসন্মানে আবেদন জনাইছে পৰৱৰ্তী পৰ্যায়ত দোষী সাব্যস্ত হোৱা জিতেন দত্তৰ লগতে অভিযুক্ত যিসকলৰ নাম আহিছে বিজয় চাইনিজ প্ৰবাল নেওক এইসকলৰ বিৰুদ্ধে আমি আশা কৰিম আজি অভিযোগ দাখিল কৰা অভিযুক্ত পৰিয়ালৰ অভিযোগকাৰী পৰিয়ালৰ যিসকলৰ লিখিত প্ৰমাণ তথ্য আছে তেওঁলোকে ন্যায়িক আদালতত বিচাৰ বিবেচনাৰ বাবে নিশ্চয় তেওঁলোকে যা যোগাৰ কৰিব আৰু যিসকল সাক্ষী সাক্ষ্য ইতিমধ্যে সংবাদ মাধ্যমৰ জ্ঞাতাৰ্থে লোৱা হ'ল তেওঁলোকে সেই উক্ত দিনটোত তাত সাক্ষ্য বহন কৰিবৰ বাবে যাব আমি শেষত ক'ব বিচাৰিছোঁ আমাৰ বক্তব্যৰ শেষত ইমানখিনি দায়িত্ব লোৱাৰ ক্ষেত্ৰত অনিচ্ছাকৃতভাৱে কিছু ভুল ক্ৰতি নিশ্চয়কৈ হৈ যাব পাৰে আমি পুনৰ কওঁ এই লিখিত ঘোষিত সংগ্ৰামৰ লগত জড়িত থকা সংগঠনটোৰ সৈতে আমি কোনো কালে জড়িত নহয় কিন্তু সৰুৰে পৰা আমি দেখি আহিছিলোঁ বা সেই সময়ত আমি পূৰ্বতে উল্লেখ কৰিছোঁ যে পেঙে থানা ভঙাৰ পৰা আদি কৰি যিবিলাক ঘটনা মোৰ জন্মভূমিত ঘটিছিল মোৰ জন্মস্থানত ঘটিছিল সৰু হোৱাৰে পৰা ডাঙৰ হোৱালৈকে যিবিলাক ঘটনা দেখিছিলোঁ আৰু জিতেন দত্তই জড়িত থকা বা অভিযুক্ত বুলি প্ৰমাণ থকা যিবিলাক মানুহৰ মুখে মুখে শুনি আছিলোঁ সেই কথাবিলাক জিতেন দত্তক মুকলিকৈ ক'বলৈ বহুত ভয় কৰাৰ বাবেই আমি সাহসেৰে এই ৰাইজমেলখনত এই বিষয়বোৰ উপস্থাপন কৰিবৰ বাবে আমি আগবাঢ়ি আহিলোঁ অন্যথাই ইয়াৰ কাৰণতে সামাজিক মাধ্যমত সম্প্ৰচাৰ হৈ থকা বিপ্লৱজ্যোতি মোহন বা টংকেশ্বৰ মৰাণ ইত্যাদি সম্পৰ্কত আমালৈ জানিবৰ বাবে বহুতে কৰে আমি পোনচাতে তেওঁলোকক কৈছোঁ যে সেই তেওঁলোকৰ যোগাযোগ বুলি ক'বলৈ আমাৰ লগত একো নাই মাত্ৰ ফেচবুকৰ বন্ধু হিচাপে বিপ্লৱজ্যোতি মোহনৰ যি পোষ্ট বা যি লিখনি সেইসমূহ আমি পাইছোঁ বা তাত আমাৰ লগত ডিব্ৰুগড় বা কিবা বুলি লিখা ঠিকনা এটাৰ বিষয়ে সবিশেষ জানিব পৰা যন্ত্ৰ যিহেতু নাই যদি জানিব লগা আছে প্ৰশাসনে বা যিসকলে জানে সেইসকলে আমাক প্ৰশ্ন কৰাতকৈ তেওঁলোকে নিজক প্ৰশ্ন কৰক শেষৰ দুটা পৰ্যায় আগবঢ়াই নিবৰ বাবে আজি মুখ্য পৰ্যবেক্ষক হিমাংশু গগৈ ডাঙৰীক আমি মাইক্ৰফোনটো তুলি দিব বিচাৰিছোঁ আৰু তেখেতক যিহেতু আমি আমন্ত্ৰণ জনাই আনিছিলোঁ তেখেতে এই ঘটনাবলীৰ লগত কোনো প্ৰকাৰে জড়িত নহয় আজি ইয়ালৈ আহিহে ইমানখিনি তথ্য সম্বলিত কথা আছে বুলি তেওঁ জানিছে আৰু তেওঁ নিজৰ মুখেৰে ক'ব দুটা পৰ্ব এটা হ'ল শ্বহীদৰ পৰিয়ালৰ অৰ্থাৎ মৃতকৰ আত্মাৰ সদগতি কামনাৰে মৌন প্ৰাৰ্থনা আৰু শেষত তেখেতৰ যি বক্তব্য তেখেতৰ পৰ্যবেক্ষক হিচাপে যি অভিমত সেই অভিমত দাঙি ধৰি আজি ৰাইজমেলখন সমাপ্তি ঘটাবৰ বাবে মাইক্ৰফোনটো অৰ্পণ কৰিলোঁ মোৰ এটা অনুৰোধ আছিলে ক'ব পৰা অৱস্থাত আছেনে কাকপথাৰ ডেজিনেটেড কেম্প যিটো আছে তাত যিখিনি ল'ৰা অৱস্থান কৰি আছে প্ৰায়খিনি কনিষ্ঠ ল'ৰা ইয়াতে বিয়া বাৰু পাতিছে সৰু সৰু ল'ৰা ছোৱালীৰ সৈতে সংসাৰ লৈ পেলাই আছে আৰু যথেষ্ট কষ্টৰ মাজত চলি আছে এতিয়া ৰাইজে যদি সিদ্ধান্ত কৰিছে যে সেইটো উঠাই দিবৰ কাৰণে তেতিয়াহ'লে এই পৰিয়ালখিনি ক'লৈ যাব আৰু এইখিনিতো দুখী নহয় এই সৰু সৰু ল'ৰা ছোৱালীখিনিতো দুখী নহয় এইসকলৰ ক্ষেত্ৰত অলপ বিবেচনা কিবা কৰিব পৰা নাযায়নে এই পৰিয়ালসকলৰ লগত তেখেতলোকৰ বাৰু দায়দোষ নাই কিন্তু এইখিনিতে মই মোৰ তৰফৰ পৰা যিহেতু মোক মুখ্য পৰ্যবেক্ষক বুলি কৈছে অকণমান মই ছাজেশ্যন দিব বিচাৰোঁ ৰাইজে অকণমান চিন্তা কৰি চাব সেই পৰিয়ালকেইটাৰ প্ৰতিও অকণমান চিন্তা কৰি যাতে হয় জিতেন দত্ত ডাঙৰীয়াক আপোনালোকে আলোচনা পন্থী গোটৰ পৰা বহিষ্কাৰ কৰিব নহ'লে আপোনালোকে কেম্পটো উঠাই নিব সদৰেখত তাৰ ভিতৰত যিটো আপোনালোকৰ তৰফৰ পৰা যাতে স্পষ্টীকৰণ আপোনালোকে ৰাইজক দিয়ে শ্বহীদ পৰিয়ালক দিয়ে ঠিক আছে ইমানে অনুৰোধ জনাই আৰু এইখিনিতে মই আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে হওক ৰাইজৰ সন্মুখত এটা আহ্বান জনাম আৰু অনুৰোধো জনাম যে আপোনালোকে আমি কোনো বিপ্লৱজ্যোতি মোহনক আমি চিনিও নাপাওঁ আৰু কোনো আমি জড়িতও নহয় কোনো ধৰণে
তো হেতু কারণে আপনাদের আমালে ফোন করে সুধি না থাকবে যে বিপ্লব যদি মোহন কোন হয় আমি কেন পাম তখন সাবলে বহুত ইচ্ছা করেছিল সেই কারণে বহুতে মানুষ আহব বিচারিছিল কিন্তু তখন কোন হয়তো আমার মাজতো থাকব পারে আমি চিনি না পাও দ্বিতীয়ত আমি মোক ইমান দূরপা আপনাদের মুখ্য পর্যবেক্ষক হিসাবে আমন্ত্রণ করে আনিলে রাইজে না জানো কেন ধরনের মানে পরিচালনা করব পারিলো সকল রাইজে তথাপিত মোক ইমানখিনি বিশ্বাস করার কারণে মানে আকো এবার মোট তরফের ধন্যবাদ জ্ঞাপন করছো আর এবার আমার যেনটাই হোক লাগে আইনিয়ে হোক বে আইনিয়ে হোক মাতৃ কিবা এটা ভাল হোক বলিয়ে সংগ্রামের পথ বাছি লো এসাম আমার কাজল যুবক এসাম গাভরু কত পরিয়াল তেনেকে শেষ হয়ে গেল সেই মৃতক সকল আত্মার শক্তির কারণে আমি এক মিনিট হলে মৌন প্রার্থনা করবলে সকলে যায় মানে মৌন প্রার্থনার কারণে এক মিনিট সময় মৌন প্রার্থনা করবলে সকলকে থিয় হবলে অনুরোধ জানাইছো ধন্যবাদ সকল রাইজক আজি বতর বেয়া আসলে সেই কারণে বহুত লোক উপস্থিত থাকু বলেও হয়তো থাকবে নিলে আর জিতেন দত্ত ডাঙরিয়ার টেলিফোনিক বার্তালাপ করেছিল যদিও ভাইরাল হয়েছিল প্রতিবিম্ব লাইভের জড়িয়ে সেই যুবকজন আছে দর্শপ্রাণ মান্য হাজরিকা তখেতে কেনেকে কি ধরনের জড়িত জিতেন দত্তর লগত আর কি কি কথা জিতেন দত্ত ডাঙরিয়া কব বিচারিছিল এইখানে তো কব বিচারিছে কিন্তু এ আমার রাইজমেলার লগত ইমানটা সংগতি আছে নে নাই নাজানো মানে মূর তরফের সামরণি মারিছো সকল রাইজলে আকো এবার ধন্যবাদ জানাইছো জাতি মাতি ভেটি আমি সকলে ভাল পাও নিজের মাতিটো ভাল পাও নিজের মাতিগত নিজের পরিয়াল ভাল পাও নিজের লড়া ছোৱালী ভাল পাও কারণ লড়া ছোৱালী ভবিষ্যতের কারণে চিন্তা করে ময়ও যুঁজ দি আছো আর আমি যেহেতু নিজকে নিজে ভাল পাই আমার আইক আমি ভাল পাই সেয়ে সকলকে এবার হজুরে জয়ায় কবলে আহ্বান জানাইছো মূল সহ সকলে জয়ায় এখন ধ্বনি দিবলে আহ্বান জানাইছো ধন্যবাদ Yeah.